Assam Judicial Service Grade 1 or Preliminary Examination or Previous Year Question Paper Discussion or প্ৰথমটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আমি কেৱল মাত্ৰ লৰ লগত ৰিলেটেড কুৱেশ্যনখিনিহে ডিছকাশ্যন কৰিম, যিখিনি লৰ লগত ৰিলেটেড ছাবজেক্ট নহয়। ফৰ এক্সাম্পল ইংলিছ প্লাছ আছামিজ প্লাছ জেনেৰেল নলেজ প্লাছ ৰিজনিং এণ্ড এপ্টিটিউড, ইয়াৰ লগত জড়িত যিখিনি কুৱেশ্যন আছে সেইখিনি আমি ডিছকাশ্যন নকৰোঁ। প্ৰথমতে লৰ লগত জড়িত প্ৰথমটি কুৱেশ্যন কনষ্টিটিউশ্যনৰ পৰা আহিছে আৰু কুৱেশ্যন নম্বৰ 19ত মেনশ্যন কৰা হৈছে যে এপাৰ্ট ফ্ৰম জম্মু এণ্ড কাশ্মীৰ হুইচ অফ দ্য ফলোয়িং ষ্টেটছ হেজ দ্য স্পেচিয়েল প্ৰটেকশ্যন নট উইথষ্টেণ্ডিং এনিথিং কণ্টেণ্ট ইন দ্য কনষ্টিটিউশ্যন ইন চাৰ্টেন মেটাৰ্ছ। চ' জম্মু এণ্ড কাশ্মীৰক যি স্পেচিয়েল প্ৰটেকশ্যন প্ৰভাইড কৰা হৈছিলে আৰ্টিকল 370ৰ আণ্ডাৰত, বাট আৰ্টিকল 370 has been repealed in 2019. So যেহেতু এই কুৱেশ্যনটো 2011ৰ কুৱেশ্যন পেপাৰৰ লগত জড়িত, গতিকে সেই সময়ত জম্মু এণ্ড কাশ্মীৰত স্পেচিয়েল প্ৰটেকশ্যন দিয়া হৈছিলে আৰু ইয়াত কুৱেশ্যনটো কৰা হৈছে যে জম্মু এণ্ড কাশ্মীৰৰ বাহিৰে বাকী তলত দিয়া কোনকেইখন ৰাজ্যকো স্পেচিয়েল প্ৰটেকশ্যন দিয়া হৈছে, আৰু ইয়াৰ উত্তৰটো হ'ব অল অফ দ্য এবাভ। কাৰণ আমি সকলোৱে জানো আৰ্টিকল 371ৰ যিখিনি ABC বুলি যিখিনি আৰু আছে আৰ্টিকল, তাত বিশেষকৈ ত্ৰিপুৰা, নাগালেণ্ড, মিজোৰাম এইকেইখনক স্পেচিয়েল প্ৰটেকশ্যন দিয়া হৈছে। গতিকে ইয়াৰ কাৰেক্ট এনচাৰটো হ'ব অল অফ দ্য এবাভ। নেক্সট কুৱেশ্যনটো হৈছে কুৱেশ্যন নম্বৰ 20, এন আই ফৰ এন আই এণ্ড আ টুথ ফৰ আ টুথ ৰিলেটছ টু হুইচ থিয়ৰী। ৰিমেম্বাৰ, এন আই ফৰ এন আই থিয়ৰীটো এনেকুৱা এটা কনচেপ্ট, যদি ধৰি লওক কোনোবা এজন ব্যক্তিয়ে কাৰোবাৰ যদি চকু এটা নষ্ট কৰি পেলাইছে, তেতিয়াহ'লে এজ আ পানিছমেণ্ট সেই ব্যক্তিজনকো তেওঁৰ চকুটো নষ্ট কৰি পেলোৱা হ'ব। ধৰি লওক এজন ব্যক্তিয়ে কাৰ এক্সিডেণ্ট কৰি কিনে এজন ব্যক্তিৰ ভৰি এখন মানে নষ্ট কৰি পেলালে আৰু তাৰ পানিছমেণ্ট হিচাপে সেই ব্যক্তিজনৰো ভৰিখন নষ্ট কৰি পেলোৱা হ'ব। চ' এই কনচেপ্টটো ৰেট্ৰিবিউটিভ পানিছমেণ্ট থিয়ৰীৰ লগত জড়িত হয়। কিন্তু আজিৰ ডেটত ৰেট্ৰিবিউটিভ পানিছমেণ্ট থিয়ৰী আমি ফ'ল' নকৰোঁ, আমি ফ'ল' কৰোঁ ৰিফৰ্মেটিভ পানিছমেণ্ট থিয়ৰী। ৰিফৰ্মেটিভ পানিছমেণ্ট থিয়ৰীত যিকোনো ক্ৰাইম কৰিলেও তেওঁক জেলত থোৱা হয় ফৰ দ্য পাৰপাছ অফ ৰিফৰ্মেশ্যন। তেওঁক যাতে ৰিফৰ্ম কৰিব পাৰি সেইকাৰণে তেওঁক জেলত থোৱা হয়, আৰু সেইকাৰণে এই থিয়ৰীটোক ৰিফৰ্মেটিভ থিয়ৰী বুলি কোৱা হয়। আজিৰ মডাৰ্ণ ডেটত most of the nation followed the reformative form of punishment, আৰু কিন্তু এই যিটো কুৱেশ্যনটো হৈছে এন আই ফৰ এন আই এণ্ড আ টুথ ফৰ আ টুথ, এই থিয়ৰীটো ৰিলেটেড টু ৰেট্ৰিবিউটিভ থিয়ৰী। নেক্সট কুৱেশ্যনটো এগেইন IPCৰ লগত জড়িত, আৰু মনত ৰাখিব IPCৰ বহুখিনি কুৱেশ্যন এক্সাম্পল বেচিছতে আহে, অৰ্থাৎ ইয়াত এক্সামিনাৰে চেক কৰিব বিচাৰিছে যে আপোনাৰ ক্লিয়াৰ কনচেপ্ট আছেনে নাই ৰিলেটিং টু দ্য IPC। চ' কুৱেশ্যন নম্বৰ 21ত এটা প্ৰিন্সিপল দিয়া হৈছে যে whoever intentionally puts any person in fear of any injury to that person or to any other and thereby dishonestly induces the person so put in fear to deliver to any property or valuable security or anything signed or sealed which may be covered into a valuable security commits extortion. A threatens to publish the defamatory libel concerning B unless B gives rupees 5 lakh rupees. A induces B to give money. So ইয়াতে A what kind of offense commit কৰিছে মনত ৰাখিব, ইয়াত অলৰেডি এক্সটৰ্চনৰ ডিফিনিশ্যনটো প্ৰপাৰলি দি থোৱাই আছে। চ' ইয়াতে এনচাৰটো এক্সটৰ্চনে হ'ব, এনচাৰ উইল বি এক্সটৰ্চন। আৰু হোৱাট ইজ দ্য মিনিং অফ এক্সটৰ্চন, এইবিলাকখনৰ ডিছকাশ্যন মই IPCৰ ভিডিঅ'ত কৰিম বা BNSৰ ভিডিঅ'ত কৰিম, ইয়াত আৰু ডিছকাশ্যন কৰি নাথাকোঁ। ইয়াত সুন্দৰকৈ ডেফিনিশ্যনটো দিয়াই আছে, হোৱাট ইজ দ্য মিনিং অফ এক্সটৰ্চন। এতিয়া কুৱেশ্যন নম্বৰ 22, এগেইন কুৱেশ্যন নম্বৰ 22 ইজ ৰিলেটেড উইথ IPC. A principle is given, nothing which is not intended to cause death is an offense by reason of any harm which it may cause or be intended by the doer to cause or be known by the doer to be likely to cause to any person to whose benefit it is done in good faith and who has given a consent whether expressed or implied to suffer that harm or to take the risk of that harm. অৰ্থাৎ এই যিটো প্ৰিন্সিপল আছে this comes under the general defense for the commission of a crime. কোনোবা এজন ব্যক্তিয়ে ধৰি লওক কিবা এটা ক্ৰাইম কৰিছে, then definitely that person will be punishable under IPC, but there are certain general defense, অৰ্থাৎ কিছুমান ডিফেন্স দি থোৱা আছে যাৰ আণ্ডাৰত যদি আপুনি তেনেকুৱা এটা অফেন্স কৰিছে তেতিয়াহ'লে সেই পাৰ্চনজন লাইবল নহ'ব।
ফৰ এক্সাম্পল যদি ধৰি লওক ডক্টৰ এজনে অপাৰেশ্যন কৰিবলৈকে আৰম্ভ কৰিছে অপাৰেশ্যন কৰিবলৈকে আৰম্ভ কৰাৰ সময়ত পেচেণ্ট বা পেচেণ্টৰ গাৰ্জেণ্টে যদি কনচেণ্ট দিয়ে আৰু ডক্টৰজনে যদি ইন গুড ফেথত যদি তেখেতৰ অপাৰেশ্যন কৰিছে বাট ছাপ'জ অপাৰেশ্যনটো কিবা কাৰণত আনচাকচেছফুল হ'ল আৰু পেচেণ্টজনৰ ডেথ হৈ গ'ল তেতিয়াহ'লে ডক্টৰজনে মানে কোনো ধৰণৰ অফেন্স কৰা নাই দিছ ইজ আ চাৰ্টেন জেনেৰেল ডিফেন্স অ'কে নাও হোৱাট ইজ দ্য ফেক্ট আ fake doctor operated on a man for internal piles by cutting them out with an ordinary knife. The man died of hemorrhage. Okay. Now in this scenario, whether the doctor will be guilty or not, the answer will be the doctor is guilty, but he will be guilty of culpable homicide not amounting to murder. Okay. Why? Because see, karon teo ejon fake doctor hoy, he is not a real doctor. Real doctor okay ami consent diu, fake doctor consent nidiu, so definitely he has committed the culpable homicide. Kintu culpable homicide or extreme form to ki hoise murder. Teo murder kintu commit kor nai karon teor intention nasile to commit the murder. So ami IPC te discussion কৰিবলগীয়া থাকে হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন কালপেবল হোমিচাইড এণ্ড মাৰ্ডাৰ কিন্তু সেইবোৰ ইয়াত ডিছকাশ্যন কৰিব লাগিলে ভিডিঅ'টো বহুত লেন্থি হৈ যাব চ' ইয়াৰ কাৰণে মই এগেইন ছেপাৰেট ভিডিঅ' বনাম এতিয়া আহিছোঁ কুৱেশ্যন নম্বৰ 23 এগেইন ছেকশ্যন কুৱেশ্যন নম্বৰ 23 ইজ বেছড আপন IPC okay here what is mentioned voluntary drunkenness is not a defense under section 85 and 86 মনত ৰাখিব এজন পাৰ্চনে যদি ইনভলেণ্টাৰিলি অৰ্থাৎ তেখেতক যদি কোনোবাই জবৰদস্তি ড্ৰিংকছ কৰাইছে alcoholic drinks after that তেখেতে যদি কিবা অফেন্স কমিট কৰে then he will not be liable okay but যদি voluntary drunkenness অৰ্থাৎ তেওঁ যদি জানি বুজি যদি ড্ৰিংক কৰিছে তাত কিন্তু তেওঁৰ ডিফেন্স ল'ব নোৱাৰে What is the fact? A has in his possession a bottle of poisonous lotion for external application and a bottle of medicine for internal use. A, in a drunken condition, gives to his child an ounce of the poisonous lotion to drink, as the result of which the child died. Is they guilty of an offense? So here definitely at লিখি থোৱা আছে voluntary drunkenness is not a defense. So ইয়াতে তেওঁ defense ল'ব নোৱাৰে. So he will be guilty of murder. Okay, the answer is B. Question number 24. By virtue of section 330 of the code, if a person voluntarily causes hurt for the purpose of extorting a confession from the sufferer or any information which may lead to the detection of an offense, this shall be punishable with imprisonment of either description for a term which may extend to 7 years, then shall also be liable to fine. So yate eta principle dithu ase and what is the fact? X, the police officer torture Y to tell him where the stolen property was kept by him. Has X committed any offenses? So definitely according to section 330 of the code he will be liable and X is liable since the custodial torture is not part of duty. So custodial torture is not allowed. Okay, so under IPC it is also punishable. That's why the answer will be B. Regarding question number 26, nobody shall unlawfully interfere with a person's use or enjoyment of land or some right over or in connection with it. The use or enjoyment envisaged herein should be normal and reasonable, taking into account surrounding situation. Jiban and Pavan were neighbors in a residential locality. Pavan started a typing class in a part of his house and his typing sound disturbed Jiban, who could not put up with any kind of continuous noise. He filed a suit against Pavan. So here Pavan is liable. Okay, here Pavan is liable because as the neighbor he should have realized Jiban's delicate nature. So ইয়াতে tortor লগত related to question হয়. So here আমি principle to পঢ়িছাৰে factor answer to গমে পাম. So here the answer will be B. Then regarding question number 26, under which section of the Indian Penal Code it is omission and not an act which is an offense? So here the answer will be A, section 491. What is the question basically here? Under which section of the Indian Penal Code it is omission and not an act which is an offense? মানে omission মানে কি? আপোনাৰ ধৰি লয় ডাইৰেক্ট কৰিছে যে আপুনি এই কামটো কৰিবই লাগিব ওকে বাট আপুনি যদি কামটো কৰা নাই তেতিয়াহ'লে ইয়াক অফেন্স বুলি মানি লোৱা হ'ব সো ইয়াত কুৱেশ্যন কৰা হৈছে যে তলৰ এইকেইটা যে সেকশন মেনশ্যন আছে তাত মানে আপুনি কামটো কৰিলে নহয় আপুনি যদি কামটো কৰা নাই তেতিয়াহে ইটো এটা অফেন্স বুলি কনসিডাৰ কৰা হ'ব সো দ্য আনসাৰ উইল বি সেকশন 491 why section 491
Karon, according to section 491, suppose there is the contract between two person, A and B মাজত এটা contract আছে আৰু B is the helpless person, okay? B ধৰি লওক বহুত helpless person হয় আৰু A B লগত contract কৰিলে যে A B মানে কিছুমান নিডি supply কৰিব, okay? তেওঁ ধৰি লওক B ধৰি লওক একেবাৰে ঘৰৰ অৱস্থা বেয়া বা তেখেত একেবাৰে অসুখীয়া সকলো সময়তে ঘৰতে থাকে। A ক'লে যে মই তোমাক মেডিচিনখিনি ছাপ্লাই কৰি দিম, okay? বাট A ধৰি লওক কি কৰিলে he did not follow his duty মানে তেখেতে breached of the contract কৰিলে so কৰিলে A will be liable so ইয়াতে কি হ'ল omission is punishable not the act so here the correct answer will be section 491 regarding question number 27 under IPC which one of the following section makes provision of solitary confinement means what যদি এজন পাৰ্সনক জেলত পঠিয়া হয় তেওঁ বেলেগ কয়দীৰ সৈতে একেলগে থাকে ন মানে এটা ধৰি লওক একেলগে এনেকুৱাকৈ তিনিটা সেল আছে ইয়াত এজন তেনেকুৱাকৈ থাকিব পাৰে বা এটা সেলৰ ভিতৰত দুজনো প্ৰিজনাৰ থাকিব পাৰে সলিটাৰী কনফাইনমেন্ট মানে হৈছে আপোনাক সম্পূৰ্ণৰূপে সেপাৰেট কৰি কিনে বেলেগ এটা সেলত থোৱা হয় আৰু তাত মানে ধৰি লওক একেবাৰে এন্ধাৰ আৰু এটা সৰুকৈ এটা মানে হোল থাকে পোহৰ পাস কৰাৰ কাৰণে তেনেকুৱাকৈ সলিটাৰী কনফাইনমেন্টৰ ব্যৱস্থা থাকে জেলত যদি কোনোবাই জেলৰ ভিতৰতে এগেইন বেলেগ ক্ৰাইম কৰে তেনেকুৱা ক্ষেত্ৰত সলিটাৰী কনফাইনমেন্টৰ ব্যৱস্থা থাকে সো আইপিসিৰ সেকশন 73 solitary confinementor বিষয়ে লিখি থোৱা আছে আৰু 74ত limitation on the solitary confinementor concept দিয়া আছে so answer will be section 73 next question is which one of the following offense is not compoundable under IPC compoundable means what compromise কৰা অৰ্থাৎ victim আৰু 21 পাৰ্সন জনে মিলি কিনে মানে কম্পাউন্ড কৰিব পাৰে অৰ্থাৎ কম্প্ৰমাইজ কৰিব পাৰে victim জনে মানে কম্প্ৰমাইজ কৰিব পাৰে এৰ লগত মানে 21 পাৰ্সনৰ লগত so ইয়াত কোৱেশ্চনটো দিছে যে which one of the following offense is not compoundable under IPC so the answer will be section 307 that is option number D section 307 talks about attempt to murder so কাৰোবাক যদি হত্যা কৰাৰ কাৰণে attempt কৰা হৈছে it is not compoundable next question to hoise statement logot related so I believed in operation Valmiki because every saint has the past and every criminal has the future এই স্টেটমেন্টটো কোনে দিছিলে আনসাৰটো হৈছে কৃষ্ণ আয়াৰ সো এনেকুৱা কোৱেশ্চন আহিলে হসকৈ বহুত অসুবিধাৰ সৃষ্টি হয় কাৰণ এনেকুৱা স্টেটমেন্ট বহুত ফেমাস যিমানবোৰ জাজ আছে তেওঁলোকে এনেকুৱা বহুত ধৰণৰ স্টেটমেন্ট দিয়ে আৰু এনেকুৱা স্টেটমেন্টৰ পৰা কোৱেশ্চন আহিলে বহুতে হাৰ্ড হয় সো ইয়াত কোনো ধৰণৰ ট্ৰিক্স নাথাকে বা কেনেকুৱাকৈ মনত ৰাখিম তেনেকুৱা কোনো ট্ৰিক্স নাথাকে কেৱল আৰু কেৱল মাত্ৰ এমসিকিউ প্ৰেক্টিছৰ ওপৰতে থাকে আৰু আপুনি কিমানখিনি মনত ৰাখিব পাৰি আৰু মই ভাবো এনেকুৱা কোৱেশ্চন স্কিপ কৰি দিয়াটোৱে বহুত বেটাৰ হয় next question number 30 an executioner who executes the death penalty is protected from criminal liability under which section of IPC মানে ধৰিলক কাৰোবাক ফাঁসি আদেশ দিয়া হ'ল এতিয়া ফাঁসি যিজন ব্যক্তিয়ে দিয়ে মানে যিজনে এই হ্যান্ডেলটো যে থাকে এই হ্যান্ডেলটো যিজন ফাঁসি দিয়া ব্যক্তিয়ে ইয়াক পুশ কৰে তেওঁ কিন্তু মাৰ্ডাৰ কৰা বুলি আমি কনসিডাৰ নকৰো কাৰণ তেওঁ জাজ বা কোৰ্টৰ হে অৰ্ডাৰ তেওঁ মানে ফলো কৰি আছে আৰু দ্যাটস ওয়াই হি ইজ প্ৰটেক্টেড ফ্ৰম দ্য ক্ৰিমিনেল লাইবিলিটি আৰু এই কথাটো কোট লিখা আছে সেকশন 78 অফ আইপিসি ত লিখা আছে যেটো জেনাৰেল ডিফেন্সৰ আন্ডাৰত আহি পৰে Next question number 31 in which of the following cases the Supreme Court has laid down important guidelines to abate sexual harassment tok abate korar kane rokhuar karone konto case law mane guidelines kisman provide kora hoisile so definitely it is the very famous case law Bisakha versus State of Rajasthan jot sexual harassment or khetrot mane কাম কৰা ঠাইত অৰ্থাৎ জিবিলাখনত মানে ওয়াৰ্কিং প্লেস হয় তাত সেক্সুয়াল হ্যারাসমেন্টৰ ৰিলেটেড মানে কিছুমান গাইডলাইন প্ৰভাইড কৰা হৈছিল in this very famous case law section 34 of IPC is the rule of evidence only okay section 34 eta rule of evidence so it is not a substantive offense section 34 basically talks about what section 34 talks about It basically talks about the joint liability মানে দুজন ব্যক্তিয়ে যদি একেলগে যদি এটা ক্রাইম কৰে তেতিয়াহলে দুজনে লায়াবল হ'ব তেনেকুৱা কথাই লিখা হৈছে ই কোনো ধৰণৰ মানে ধৰিলক সাবস্টেন্টিভ অফেন্সৰ কথা নকয় এটো এটা মানে রুল অফ এভিডেন্স তে হয়
Which section was incorporated into IPC by the Criminal Law Amendment Act of 2005? 229A. Okay. Criminal Law Amendment Act খন পাৰিলে অলপ চাব লাগে তাৰ আন্ডাৰত মেনশ্যন কৰা আছে কোনবিলাখন ইম্পৰ্টেণ্ট সেকশন এড কৰা হৈছিলে so here the correct option will be option number C. Question number 34. For an assembly to be unlawful, it must have a common object of the kind specified in section 141. Assembly মানে কি হয় যদি ধৰি লওক দুজন বা তাতকৈ অধিক ব্যক্তিয়ে যদি লগ হৈ যদি কৰবাত ধৰি লওক ডিসকাশন কৰি আছে অ্যাসেম্বল হৈছে তাক কোৱা হয় অ্যাসেম্বলি অ্যাসেম্বলি কেতিয়া আনলফুল বুলি কোৱা হ'ব কিছুমান অবজেক্ট লিখি থোৱা আছে কমন অবজেক্ট কিছুমান লিখি থোৱা আছে আন্ডাৰ সেকশন 141 আৰু সেই কমন অবজেক্ট কেটাৰ কাৰণে হে যদি এনেকুৱা অ্যাসেম্বলি ফৰ্ম হৈছে তেতিয়ালে ইট উইল বি কল্ড এজ আনলফুল অ্যাসেম্বলি Next question to is grave and sudden provocation is what? Grave and sudden provocation. Whether it is the question of fact or question of law or mixed question of fact or and law and a presumption under the law. So the answer will be it is the question of fact only. Grave and sudden provocation law logot kono related nai. So it will be a question of fact only.